গহপুৰৰ পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে লাগি থকা এটা সদাব্যস্ত পথ গহপুৰৰ হাতী বন্ধীয়া পথটিৰ অৱস্থা দেখিলে সকলোৰে তবথ মানিব সকলোৱে কিয়নো বহু কষ্ট কৰি এই পথেৰে তেওঁলোক যাতায়ত অব্যাহত ৰাখিবলগীয়া হয় গাঁতসমূহত প্ৰকাণ্ড প্ৰকাণ্ড গাঁতসমূহত পানী জমা হয় আৰু তাৰ ফলত যাতায়ত কৰাত যথেষ্ট সমস্যাৰ সৃষ্টি হয় বিশেষকৈ স্কুলীয়া শিক্ষাৰ্থীসকল বহুখিনি সমস্যাত পৰে এক বোকাময় পৰিৱেশৰ সৃষ্টি হয় অতি এটা ব্যস্ততাপূৰ্ণ পথ এই পথেৰে প্ৰায় দহ পোন্ধৰখন গাঁৱৰ লগত সংযোগ আছে কিন্তু পথটি কেঁচা যাৰ ফলত বৰষুণ দিলে এনেদৰে পানী জমা হয় বোকা হয় যাৰ ফলত এইসকল সাধাৰণ ৰাইজ আজি ওলাই আহিবলৈ তেওঁলোক বাধ্য হৈ পৰিছে কাৰণ পথটি সুন্দৰ পথেৰে যাতায়ত কৰিবলৈ সকলোৱে ইচ্ছা কৰে কিন্তু তেওঁলোকৰ ইচ্ছা যেন পূৰণ হোৱা নাই এতিয়ালৈকে পথ চোৱা এনেদৰে বোকাময় পথ তাৰ মাজেৰে যাতায়াত কৰে কি ক'ব পথটোৰ বিষয়ে আমাক ৰাস্তাটো লাগেই মানে গোটেই বোকা পানী হৈ আছে ল'ৰা ছোৱালী স্কুল যাবলৈ কষ্ট তাৰ কাৰণে ৰাস্তাটো লাগেই আপোনালোকে যেনে তেনে কৰি আমাক ৰাস্তাটো দিলে ভাল পাওঁ আৰু কিমানখিনি কষ্ট হয় এই পথে বহুত কষ্ট বহুত কষ্ট ইমান খাল বাম হৈ আছে তাৰ ল'ৰা ছোৱালী নি যাব নোৱাৰি বেমাৰী নি যাব নোৱাৰি এইকণটোক পোচত লৈ পিনি এই তিনিআলিত গাড়ীত উঠাওঁ কিমান কষ্ট আৰু ওৱান জিৰো নোসোমায় ৰাস্তা বেয়া যে সেইটো কাৰণে এইবিলাক দেখে নাই বাইদেউ চৰকাৰে চৰকাৰৰ মানুহ অহাই নাই আজিলৈকে আমি দেখিয়ে পোৱা নাই একদম ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে লাগি আছে হয় ৰাস্তা লাগিয়ে আছে আমাৰ কাষতেই আকৌ পঞ্চায়তো যাব লাগে এই পিন্ধিয়ে সেইটো কাৰণে আমাক ৰাস্তাটো লাগে চৰকাৰে কৈ থাকে দেখোন বাইদেউ উন্নয়ন হৈছে উন্নয়ন হৈছে তাৰ আজিলৈকে অহাই নাই বহুত দিনৰ পৰা কৈ আছে আমি শুনো আৰু দৰখাস্ত দুই তিনিবাৰ দিলোঁ এতিয়ালৈকে অহা নাই আজিতো চৰকাৰ খেলা হোৱা নাই আজি পোন্ধৰ বিছ বছৰেই হ'ল সেইটো কাৰণে ৰাস্তাখন লাগেই ভোট দিছো আমি চবেই ৰাইজে ভোট দিছো কাৰণে চৰকাৰে জিকিছে আমি য'ত মিটিং হয় ততে যাওঁ দলি ঢপৰি যাওঁ চবেই আৰু গাঁৱত যিমান মানুহ মই বেছিকৈ উলিয়াই নিওঁ কোনো যাব নকলেও মই মানে লৈ যাওঁ তথাপিও ৰাস্তাটো আনিব পৰা নাই নামঘৰ আনিব পৰা নাই ফালে কালি মন্দিৰ আনিব পৰা নাই বহুত কয় অঁ বহুত কয় কিন্তু কোৱা নাই আৰু কথাটো শুনিবই লাগিব কয় ইমান বোলে তোমালোকে ঘূৰি থকা তোমালোকে ৰাস্তাটো উলিয়াব পৰা নাই ল'ৰা ছোৱালীবিলাকে বেছি কয় যে আপোনালোকে বোলে ঘূৰি থাকে ইমান মানুহৰ লগত চিনাকি কিয় ৰাস্তাটো অনা নাই তেনেকৈ কয় তাৰ কাৰণে আপোনালোকে আহিলে আজি ভাল পালোঁ আমি কথাটো ক'ম আজি ভগৱানে মিলালে তাৰ কাৰণে আপোনালোকেও আহিলে আমাক ৰাস্তাটো যেন তেনে উলিয়াই দিলে ভাল পাওঁ আৰু বাইদেউ কেনেকুৱা সমস্যা হয় আপোনালোকে পথেৰে যাবলৈ বিশেষকৈ নিশা বিয়লি কেনেকুৱা সমস্যা হয় এই ৰাতি ইমান ঝেমেলা হয় আৰু যাবলৈ খাল বাম পৰিহে গুচি যাওঁ মন্দিৰৰ কাৰণে ডেলিভাৰীও ল'ব নোৱাৰি ঠেলাত লৈ যাওঁ ইয়াৰ পৰা বোকাৰ কাৰণে গাড়ী নোসোমায় নোসোমাই নোসোমায় কেতিয়াবা ইয়াত দুৰ্ঘটনাও হয় নেকি হয় যাতায়ত বহুত দিগদাৰ হৈছে কেতিয়াবা এম্বুলেঞ্চ আহি থাকিলেও অহা যোৱা বহুত দিগদাৰ হৈ যায় আমাৰ ৰাস্তাটো আমাৰ ৰাস্তা পদূলিটো আমাক লাগে আমি সেইমতে আমাক এম এলক ছাৰক জনাইছো আপত্তি জনাইছো যাতে আমাৰ অতি সোনকালে আমাৰ ৰাস্তাটো বনাই দিয়ে নিশ্চয় এইসকল লোকে তেওঁলোকে এটি ভাল পথেৰে যাতায়াত কৰিবলৈ আশা কৰে সেই আশা পূৰণ কৰিব লাগিব গহপুৰ সমষ্টিৰ বিধায়কগৰাকীয়ে বিভাগীয় কৰ্তৃপক্ষই কিন্তু এওঁলোকৰ কথাখিনিতে কিমান গুৰুত্ব দিয়ে সেয়াহে হ'ব লক্ষণীয় বিষয়